Hello guys, পুনৰবাৰ ইলেক্ট্ৰিকেল আছাম YouTube চেনেললৈ আপোনাক স্বাগতম জনাইছো guys আজি পুনৰবাৰ এটা মজাদাৰ ভিডিও লৈছো আপোনালোকৰ সুবিধাৰ কাৰণে এটা বহুত ধুনীয়া ভিডিও লৈছো তো ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে ইলেক্ট্ৰিকেলৰ লগত জড়িত যিকোনো ধৰণৰ ভিডিওবিলাক পাই থাকিবৰ কাৰণে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব তো guys আজি দেখাই আছো আপোনালোকক চেঞ্জঅভাৰ সুইচ এটা কেনেকৈ ফিটিং কৰা হয় কেনেকৈ কানেকচন কৰা হয় অল দেখাই আছো গোটেইখিনি আপোনালোকক বহুত ধুনীয়াকৈ দেখাই আছো কেনেকৈ চেঞ্জঅভাৰ সুইচটো লগালো ফিটিং কৰিলো গোটেইখিনি উইথ প্ৰেক্টিকেল দেখাই আছো তেতিয়ালে আহক फ्रेंड्स আমি ভিডিওটো ষ্টাৰ্ট কৰো তো গাইস এটো হৈছে আমাৰ 63 এম্পছৰ হেভেলছৰ চেঞ্জঅভাৰ তো এতিয়া আমি ধুনিয়াকৈ এটো লগাম গুটেখিনি আপোনালোকক দেখাই আছো কেনেকৈ লগাই তো চাই থাকিব হেভেলছৰ হয় এটো 415 ভোল্ট 50 হাৰ্জ তাৰ পিছত 63 এম্পিয়াৰ তো এটো আছিল আমাৰ পুৰণা চেঞ্জঅভাৰ এটো অলপ কিবা প্ৰবলেম হৈছে তো আমি এটো চেঞ্জ কৰি এটো নতুন এটা লগাই দিম তো এটো হৈছে আমাৰ 63 এম্পছৰ 3 ফেজ চেঞ্জঅভাৰ এফালে ইয়াৰ ধুনিয়াকৈ কেনেকৈ ফিটিং কৰিব লাগে কি সাৰ্কিটটো ধুনিয়াকৈ দিয়া আছে তো এইটো পোন প্ৰথমে আমি ইয়াতে লগাই লম পোন প্ৰথমে হলটা খুলি ল'ব লাগিব তো গাইস এটো আমি ধুনিয়াকৈ ফিটিং কৰি দিলো ধুনিয়াকৈ লগাই দিলো এটো এতিয়া ফাৰ্স্ট ইয়াৰ কভাৰ বিলাক খুলি লম যেটো ইয়াৰ ঢাকনি টাইপৰ এটো লগোৱা আছে এইবিলাক ধুনিয়াকৈ খুলি ল'ব লাগিব তেতিয়া ইয়াৰ পইণ্ট বিলাক পোৱা যাব তো ধুনিয়াকৈ আমি এতিয়া কাম ষ্টাৰ্ট কৰি দিলো চাই থাকক দেখিব পাইছে গুটেইখিনি ধুনিয়াকৈ খুলি দিলো এতিয়া পুৰা নেকেড হৈ গল গুটেইখিনি এতিয়া এই কেবল বিলাক ওয়্যাৰ বিলাক ধুনিয়াকৈ ইয়াত ফিটিং কৰিব লাগিব তো পোন প্ৰথমে ইয়াৰ স্ক্ৰু বিলাক ধুনিয়াকৈ গুটেইখিনি ধুনিয়াকৈ লুজ কৰি লম এতিয়া আমি পোন প্ৰথমে চেঞ্জঅভাৰটো গুটেইখিনি স্ক্ৰু ধুনিয়াকৈ লুজ কৰিলো এতিয়া আমি যেটো আমাৰ ডিজিৰ পৰা আহিছে যেটো আমাৰ জেনাৰেটৰৰ পৰা আহিছে থ্ৰী ফেজ জেনাৰেটৰৰ পৰা যিকেটা পইণ্ট আহিছে সেই পইণ্টকেটা আমি চেঞ্জঅভাৰৰ ইনপুটত মানে যেটো চেঞ্জঅভাৰ ইন হ'ব তাতে ধুনিয়াকৈ আমি গুটেইখিনি লগাই দিম এইফালে দেখিব পাইছে যেটো আমাৰ চেঞ্জঅভাৰৰ ইন হৈছে যেটো আমাৰ ডিজিৰ পৰা আহিছে সেইখিনি ধুনিয়াকৈ লগাই আছো যেটো আমাৰ চেঞ্জঅভাৰত ইন হ'ব এটো পোন প্ৰথমে নিউট্ৰেল লগাইছো তাৰ পিছত আৰআইবি গুটেইখিনি ধুনিয়াকৈ চেঞ্জঅভাৰ ইনপুটটো আমি লগাই লম তো গাইস আমি ইয়াতে ধুনিয়াকৈ আৰআইবি আৰু নিউট্ৰেল ধুনিয়াকৈ লগাই দিলো তো গাইস আপোনালোকে এটা কথা মন কৰিব যে ইয়াত যিবিলাক আমি কানেকচন কৰিছো এই কানেকচন বিলাক যাতে লুজ নহয় সদায় এই কানেকচন বিলাক ফুল টাইট হ'ব লাগে আপোনালোকে হেতু বহুত ধুনিয়াকৈ মন কৰিব তো আমি যেটো ডিজিৰ পৰা আহিব জেনাৰেটৰৰ পৰা যেটো হ'ব এটো আমি লগাই দিলো ইফালে আৰআইবি আৰু ইফালে নিউট্ৰেল তো ইফালে আমি সাইডৰ পইণ্ট এটাত লগাই দিলো তো কানেক্ট থাকে এটো ডাইৰেক্ট থাকে এটো আৰু তাৰ পিছত এটো আৰু এটো যেটো নিকা আপোনাৰ সিঙ্গেল কত কানেক্ট নাই সেই কানেক্ট নোহাটো লগত এই যেটো চেঞ্জঅভাৰ ডিজিৰ পৰা আহিব এটো লগাব লাগিব তো গাইস ফাইনালি আমি ডিজিৰ ইনপুট ধুনিয়াকৈ চেঞ্জঅভাৰ লগাই দিলো এতিয়া লগাই আছো আমি লোড যেটো আমাৰ চেঞ্জঅভাৰৰ পৰা আউটত যাব যেটো আমাৰ লোডত যাব সেই লোডটো ধুনিয়াকৈ ফিটিং কৰিছো যেটো সাইডৰ পইণ্ট আছে যেটো ডাইৰেক্ট আছে এই দেখিব পাইছে সেই পইণ্টকেটা আমি লোড দি আছো ইয়াত ফিটিং কৰি লম নেক্সট আমি ধুনিয়াকৈ যেটো আমাৰ এপিডিসিলৰ পৰা আহিব যেটো আমাৰ মেইন লাইন আহিব হেতু আমি ইয়াৰ সাইডৰ পইণ্টকেটা ধুনিয়াকৈ লগাই দিম তো আমি এতিয়া লগাই আছো যেটো আমাৰ চেঞ্জঅভাৰৰ পৰা আউট মানে যেটো আমাৰ লোডত যাব গাইস আমি ধুনিয়াকৈ লোডৰ আৰআইবি আৰু নিউট্ৰেল ধুনিয়াকৈ লগাই দিলো গাইস আমাৰ ডিজিৰ পৰা যেটো চেঞ্জঅভাৰ ইন হয় হেতু আমি ধুনিয়াকৈ লগাই দিলো আৰু লগতে আমাৰ লোড যেটো আমাৰ চেঞ্জঅভাৰৰ পৰা লোডত যাব হেতু আমি ধুনিয়াকৈ লগাই দিলো লগাই এতিয়া নেক্সট লগাই আছো আমি যেটো আমাৰ মেইন সাপ্লাই ইন হ'ব এপিডিসিলৰ পৰা যেটো আমাৰ মেইন সাপ্লাই ইন হ'ব হেতু আমি ইয়াত ধুনিয়াকৈ লগাই দি আছো বাকি থকা পইণ্ট কেটা যেটো সিঙ্গেল আছে তো গাইস এতিয়া আমি মেইন সাপ্লাইটো লগাই আছো এটাটো বাৰু চেঞ্জঅভাৰৰ ডিজিৰ পৰা যেটো আহিলে এটো লাগিলে আৰু নেক্সট আমাৰ যেটো মেইন সাপ্লাই আহিব মানে যেটো আমাৰ এপিডিসিলৰ পৰা আহিব হেইটো লগাই আছো ইয়াত ধুনিয়াকৈ ইফালে আৰ লগাইছো আৰু ইফালে লগাইছো ওয়াই
আৰু এইফালে লগাইছো আমি ভি আমাৰ সুবিধাৰ কাৰণে ইয়াতে ইয়েলো টেপ বাৰু অকমান টেপ ধুনিয়াকে লগাই লোৱা আছে কিন্তু এডাল আমাৰ হৈছে মেইনলি ডাল বি তো গাইস ফাইনালি ইয়াত আমি আৰৱাইবি ধুনিয়াকে লগাই দিলো আৰৱাইবি আৰু নিউট্ৰেল যেটো আমাৰ মেইন সাপ্লাই ইন হ'ব লগা আছিল হেতু আমি ইয়াত ধুনিয়াকে লগাই দিলো নেক্সট আমি ফেলা মেইন সাপ্লাই লগালো তাৰ পিছত ইফালে লুড দিলো লুডৰ যেটো সাপ্লাই হয়তো আমি লগাই দিলো তো ইফালে আমি আৰ্থিং টু মাস্ট বি আৰ্থিং টু লগাব লাগিব ইফালে আৰ্থিংৰ পইণ্ট আছে এতিয়া আমি আৰ্থিং টু লগাই আছো পইণ্টটো লগাই আছো যেহেতু আমাৰ আৰ্থিংৰ পইণ্ট আনি থৈ আছিল এতিয়া ধুনিয়াকে আৰ্থিং টু লগাই দিব লাগিব বডি আৰ্থিং তো গাইস আমি ইফালে আৰ্থিংও লগাই দিলো আমাৰ অল কানেকশন প্ৰায় হলে আৰু তো গাইস এটো হৈছে আমাৰ ম্যানুৱেল চেঞ্জ অভাৰ এটা থাকে অটোমেটিক চেঞ্জ অভাৰ থাকে হেতু আমি লগা নাই এটো হৈছে ম্যানুৱেল চেঞ্জ অভাৰ যেটো আমি নিজে অপাৰেট কৰিব লাগিব অটোমেটিক নহব আৰু আপোনালোকে এটা কথা মনত ৰাখিব যে এটা কথা মন কৰিব যে যিবিলাক ইয়াতে কালাৰ দিয়াই আছে আৰৱাইবি আৰু ইফালে ব্ল্যাক আছে এডাল এটো মনত ৰাখিব যাতে এই কানেকশন বিলাক আৰৱাইবি যেনেকৈ আছে সেই কালাৰ হিচাপে যাতে কানেকশন বিলাক হয় আমাৰ প্ৰায় কানেকশন হলে এতিয়া আমি ঢাকনিখন ধুনিয়াকে লগাই আছো এইবিলাক মানে যেটো কভাৰ হয় সেফটিৰ কাৰণে এইবিলাক ধুনিয়াকে লগাই আছো তো গাইস ফাইনালি আমাৰ অল কানেকশন ডান আৰু এডাল হৈছে লিভাৰ মানে এইডাল হৈছে চেঞ্জ অভাৰটোৰ হ্যান্ডেল জিডালেৰে আমি গুটেই চেঞ্জ অভাৰটো কন্ট্ৰোল কৰিম আৰু ইফালে তলত দেখিব পাইছে এইটো হৈছে আমাৰ ডিজিৰ পৰা ইন চেঞ্জ অভাৰ ইন আৰু এইটো হৈছে যেটো আউট হ'ব চেঞ্জ অভাৰ পৰা যেটো লুডত যাব নেক্সট আমি লগাইছো সাইডত যেটো আমাৰ এপিডিসিলৰ পৰা আহিছে মেইন সাপ্লাই হেতু আমি ইয়াত লগাইছো যদিহে আমি এই পজিশনত দিও এইটো যেতিয়া তলত থাকিব এইটো ডাউন যেতিয়া হ'ব তেতিয়া আমাৰ এইটো যেটো আমাৰ ডিজি হয় ডিজিৰ সাপ্লাইটো ইফালে আহি এনেকা আমাৰ লুডত লাগি গুছি যাব তো যেটো আমাৰ এপিডিসিলৰ পৰা হেতু যেটো দিয়া হ'ব হেতু আমাৰ যেতিয়া আমি এইটো এই উপৰ পজিশনত দিম আমি যেটো আমাৰ এইটো আপত দিম এইটো আপত দিলে মেইন যেটো আমাৰ কারেন্ট সেই কারেন্টটো পাই যাব মানে লুডত তো এইটো হৈছে আপোনালোকে মন কৰিব এইটো হৈছে অফ পজিশন আৰু ইফালে যেতিয়া দিম আমিটো ডিজি হ'ব জেনাৰেটৰ তো আৰু ইফালে এটো মেইন সাপ্লাই মানে যেটো আমাৰ ট্ৰান্সফৰ্মাৰৰ পৰা যেটো আহিব আমাৰ হেতু ইয়াতে তো গাইস ইয়াত আমি গুটেইখিনি কানেকশন অফ পজিশনত থাকোতে কৰিছো মানে আমাৰ মেইন সাপ্লাই কাটা আছে তো আমি এতিয়া ইয়াত ধুনিয়াকে সাপ্লাইটো দিম সাপ্লাইটো দি ধুনিয়াকে চেক কৰিম গুটেইখিনি কাম কৰি আছে নে নাই ঠিকমতে গাইস আমি সাপ্লাইটো বাৰু দিলো এতিয়া আমি ডাইৰেক্ট মানে আমি লুডত দিয়াৰ আগতে আমি মেইন সাপ্লাইটো ধুনিয়াকে আহি আছে নে নাই গুটেইখিনি আমি মাল্টিমিটাৰ দি চেক কৰি চাম তো আমি এফালে দিলো ইটো 600 ভোল্টত দিলৈছো আমি তো গাইস আমি এটা পইণ্ট নিউট্ৰেলত লগাই দিছো আৰু ইফালে ব্লুত লগাইছো আমি গুটেই কেটা ফেজ ধুনিয়াকে সিঙ্গেল কৰি এটাকে ধুনিয়াকে চেক কৰিম দেখিব পাইছে ঠিকে ভোল্টেজ আছে 244 তো ইফালে ইয়েলোত দেখিব পাইছে ইয়েলোটো 245 মানে গুটেইখিনি ঠিক আছে গুটেইখিনি ওকে আছে এতিয়া আমি ফাইনাল সাপ্লাইটো ধুনিয়াকে দিব পাৰিম তো গাইস আমি সাপ্লাইটো দি ধুনিয়াকে গুটেইখিনি চালো আৰু ইটো আমি ডিজিটো ধুনিয়াকে ডিজিটো দি ফালে আমি চাইছো আৰু ইফালে মেইন সাপ্লাইও চাই ললো তো আপোনালোকে গুটেইখিনি দেখিব পালে ধুনিয়াকে আমি কানেকশন কৰিলো তো এখিনি আছিল আজি ভিডিওটো তো গুটেইখিনি হৈ গল এতিয়া আমি এখন ধুনিয়াকে লগাই দিব লাগে আপোনালোকে মন কৰিব এখন যেতিয়া লগাব এখন কিন্তু অফ পজিশনত থাকোতেহে লাগিব যদি আপোনালোকে এটো অন পজিশন বা তলত বা ওপৰত থৈ দিয়ে এই ঢাকনিখন কিন্তু মানে মাৰিব নোৱাৰে আপোনালোকে এটো যেতিয়া অফ থাকিব অফ থাকা পজিশনতে এখন ধুনিয়াকে ফিটিং হ'ব তো গাইস আজি ভিডিওটো ইমানে আছিল 3 ফেজ ম্যানুৱেল চেঞ্জ অভাৰ এটা আপোনালোকৰ ধুনিয়াকে কানেকশন কৰি দেখাব অকমান চেষ্টা কৰিলো যদি ভিডিওটো চাই অলপ বুজি লবা শিকিলে তেতিয়ালে ভিডিওটো এটা লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰি দিব তেতিয়ালে লগ পাম অন্য দিন অন্য এটা ভিডিওত তেতিয়ালৈকে টেক কেয়াৰ জয় আহক বাই বাই